Telam Sports Association ni Vanzanao, are Telam Dokra TMPK ni Modorjang, Second NYALO KADU Memorial Football Tournament 2022, Fuego Bray September ni Fry Zagay Sigan. Demazi jila ni sing out hanai Telam Tribal Gazo Pura Salini Gelegra Putaro, Telam Sports Association ni Vanzanao, are Telam Dokra TMPK ni Modorjang, Second NYALO KADU Memorial Football Tournament 2022 Fuego Bray September ni Fry Zagay Sigan. Be badalainayo Drehasar Hanzana Se Lagrang Lugase Trophy. Runners Abne Bajira Zarang Lugase Trophy Hanai Zagan. Association with Telam Sport Association Ropa, Tropa Amar Kom Raidoloy Namaskar. Aru Amar Second NYALO KADU Football Tournament. তাত আমাৰ আহা ছেপ্টেম্বৰ মাহৰ 4 তাৰিখৰ পৰা আমাৰ খেলুৱা হ'ব তাৰ বিহতে আমি নিমন্ত্ৰণ আৰু বহুত ভাল ভাল টিম এটা 16টা টিম টোটেল আমি নগাঁও আৰু উদালগুৰি তাৰপিছত মেঘালয় শ্বিলং তাৰপিছত আমাৰ টেঙাগাত আৰু দুলিয়াজান অইল টিম আৰু আমাৰ অৰুণাচলৰ পৰা আহিব পি টি চি আৰু এনেকৈ আৰু আমাৰ ডেমাই ডিষ্ট্ৰিক্টৰ পৰা দুটা তিনিটামান আছে সৰ্বমুঠ 16টামান টীম আমাৰ আছে আজি খুব আনন্দ মনেৰে আপোনালোকক ভাল লাগিছে সেইকাৰণে আমি অহা এই ছেপ্টেম্বৰ মাহৰ 4 তাৰিখৰ পৰা আমাৰ তেলাম ট্ৰাইবেল হাইস্কুলত প্লেগ্ৰাউণ্ডত আমাৰ খেল আৰম্ভ কৰা হ'ব প্ৰাইজ মানি ফাৰ্ষ্ট উইনাৰটো আপোনাৰ 1 লাখ আৰু ৰানাৰ্ছ আপ 50,000 আৰু লগতে আমাৰ বেষ্ট গ'লকিপাৰ আৰু ইমাৰ্জিং প্লেয়াৰ আৰু হাই স্কোৰ আৰু বেষ্ট গ'লকিপাৰ আমাৰ চব দিয়া হ'ব টিকেটৰ ব্যৱস্থা আমি চকী কেপাচিটি কৰিছোঁ আমাৰ প্ৰায় 1,200মান চকী আমি ৰেডি কৰিছোঁ আৰু অলৰেডি আমাৰ কাম প্ৰস্তুতি আৰম্ভ হ'ল আৰু কেইদিন মূৰতে আমি ৰাইজক আকৌ এবাৰ এই মিডিয়া থ্ৰ'দি আমি দেখাবলৈ বাধ্য কৰিম টিকেটটো আমি চিয়াৰত 100কে লৈছোঁ আৰু ফাৰ্ষ্ট ছেকেণ্ড ক্লাছ থাকিব 100 আৰু 30 এইটো 30 আৰু 100